নেশা টাকা বা দিলাক মানে চাহ খাওঁ এয়া কৰিছি মানে হাল্লা নকৰিব দিয়ক প্ৰাইজ মনে মনে। হেল্লো গাইজ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বৰ্ণিল দ্বীপ ব্লগ চলাওক। ভিডিঅ'টো আমি আৰম্ভ নকৰি ষ্টাৰ্ট কৰোঁ। মই এতিয়া যাবলৈ ওলাইছোঁ নলবাৰী। নলবাৰীলৈ যাম মানে মোৰ হাৰমনিয়ামটো অকণমান বেয়া হৈ আছে, হাৰমনিয়ামটো মানে ভাল কৰিবলৈ যাম মানে। আজি মই যিখন দোকানৰ পৰা লৈছিলোঁ মানে সেইখন দোকানতে নিম, তেখেতে ভাল কৰি দিম বুলি কৈছিলে। নিয়া অনা 3 বছৰমান নিয়াই নাই, নিয়াকৈ মানে এনেকৈ আছে ঘৰত, মানে অলপ অলপ বেয়া হৈছে কিবাকিবি, মানে নোটবিলাক নলগা হৈছে মানে। সেইটো ভাল কৰিব নি আছোঁ, কি কৰোঁ কি নকৰোঁ হাৰমনিয়াম দোকানত নি আছোঁ, দেখুৱাই আছোঁ সকলোবিলাক, ভিডিঅ'টো চাই থাকিব স্ক্ৰিপ্ট নকৰাকৈ। এইটোৱে হৈছে মোৰ হাৰমনিয়ামটো মানে অকণমান বেয়া হৈছে, চাওক চাওক এইবিলাক চুইচ টুইচ মানে কিবা হৈ আছে, এইবিলাক এইবিলাক নাই, আৰু এইবিলাক আপোনাৰ এইবিলাক চুইচ মানে দাবিলে মানে উঠি নাই মানে এনেকুৱা এনেকুৱা হৈছে, এইবিলাক এই চাইডৰকেইটা এনেকুৱা হৈছে। চ' এইটো এতিয়া লৈ যাম। এয়া আহি গ'ল আমাৰ পাইলট, মই যাম এওঁৰ লগতে, এওঁৰ বাইকত যাম, এওঁৰ মানে বাইকত মানে ধুনীয়াকৈ হাৰমনিয়ামটো লৈ গুচি যাম, দুজনে যাম নলবাৰী। তুমি কি কলেজ যাবা নেকি? হা কলেজ যাবা, ক্লাছ কৰিবা না নকৰ কৰবা? অঁ এওঁ যাব মোৰ লগত, এওঁৰ লগত একেলগে যাম মানে, আমি একেলগে পঢ়া আৰু এওঁ নলবাৰীত পঢ়ে, মই গুৱাহাটীত পঢ়ে, সেইটো জানে। ডিফাৰেঞ্চ সকলোৱে পৰীক্ষা পাতি দিয়াৰ পিছত সকলোৱে ভাগ ভাগ হৈ যাব লাগে। এওঁৰ মই যাম, এওঁৰ বাইকত যাম। এতিয়া ব্লক যাওঁ, হাৰমনিয়ামটো লৈ আমি গৈ থাকোঁ। এয়া মই হাৰমনিয়াম চাৰমনিয়াম লৈ ওলাই গ'লোঁ, এইটো হাৰমনিয়াম লৈ গ'লোঁ, এতিয়া যাম আমি। তো ব্লক গৈ থাকোঁ। এয়া আমি গাড়ীত গৈ যাত্ৰা আৰম্ভ কৰিলোঁ, এতিয়া গৈ আছোঁ নলবাৰী। তো ব্লক আমি মানে একদম মেইন ৰোডেদি নাযাওঁ আৰু, মানে গাঁৱলীয়া ৰাস্তা দি সোমাই সোমাই যাই থাকিম, আপোনালোকক দেখুৱাই দুখাই গৈ থাকিম। আমি এনেকৈ গৈ গৈ পাই গ'লোঁ আলহীৰ ঘৰ, বহি আছে এওঁৰ লগৰ মানে আলহীয়া ঘৰ। তাতে আহিলোঁ, আমি আহিলোঁ, সোমালোঁ, এওঁ কিবা কাপোৰ দিয়ে কাপোৰ দিলাক, মই যে কৈছিলোঁ আপোনালোক কাপোৰ দিবলৈ, এটা কাপোৰ দিলাক। তাৰপিছত আমাক মানে চাহ খাব দিলাক, মানে চাহ খাওঁ, এওঁ কৰিছে মানে হাল্লা নকৰিব দিয়ক প্ৰাইজ মনে মনে, আপোনালোকেও খাওক মানে আপোনালোকে চাওক আমি খাম। এই আমি পাই গ'লোঁ জাজিয়াবাড়ী। তো এতিয়া ব্লক নলবাৰী টাউনলৈকে যাওঁ, তাৰপিছতে হাৰমনিয়ামটো দি থৈ নলবাৰী কলেজ যাম ব্লক। মই গ'লোঁ হাৰমনিয়াম দোকানত, এইবিলাক হাৰমনিয়াম, এইবিলাক হাৰমনিয়াম থোৱাই আছে। তাৰপিছতে মানে এইটো মোৰ হাৰমনিয়ামটো খুলিবলৈ দিলোঁ, মানে খুলিছে এতিয়া, এতিয়া চাওঁ কি হৈছে তাৰ বস্তুখিনি ভিতৰে। এইয়া পাই গ'লোঁ নলবাৰী কলেজ ব্লক, এতিয়া ভিতৰ ফালে যাওঁ অলপমান। আপোনালোকক এতিয়া মই কলেজখন দেখাই দিলোঁ, এতিয়া আপোনালোকে বাইকখন চাই গোটেই কলেজ চহৰতে দেখাই দিলোঁ, কেনেকৈ আপোনালোকে কমেণ্ট কৰি পেলাই জনাব, আৰু যদি নলবাৰী কলেজ আপোনাৰ ষ্টুডেণ্ট চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। দাদা আপোনালোকক যোগাযোগ কৰিব লাগিলে কেনেকৈ যোগাযোগ কৰিব পাৰোঁ, যদি ধৰি লওক হাৰমনিয়াম চাৰমনিয়াম ভাল কৰিব লাগে তেতিয়া কেনেকুৱা হ'লে? দোকানটোত নাম লিখা আছে, নাম্বাৰটো, দোকানৰ নাম্বাৰ নাম কি? প্ৰফুল্ল মেজিক হাউচ। প্ৰফুল্ল মেজিক হাউচ, মেজিক হাউচ। আৰু আচ্ছা, আপুনি কি এই কাম কৰে বনাই নেকি আপুনিও? অঁ, হাৰমনিয়াম বনায়। আপোনালোকে যদি বনোৱা হাৰমনিয়াম লাগে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰে, মই এই চানবোৰ্ডখন দেখাই দিম। আপোনালোকে যদি নিব বিচাৰে ইয়াতে কোনোবা নলবাৰীৰ ওচৰে পাজৰে যদি আছে, নিব যদি বিচাৰে, অঁ নলবাৰী কলেজ ফুটা নহয় দেখাই দিম ওচৰ, নলবাৰী কলেজ মানে এম এন চিৰ ওচৰতে মানে হাৰমনিয়ামটো ঠিক কৰি ল'লোঁ মই ইয়াৰ পৰা লৈছিলোঁ। এইখন আহিছে চানবোৰ্ডখন, এইটো নম্বৰ দিয়া আছে, তাত কণ্টেক্ট কৰি ল'ব আপোনালোকে। তেল ডিপত, তেল ডিপত বক্স চাওক না, এই ক'ত বক্স লগাই দিছে, গান বাজি আছে চাওক। ভৰাই ল'লে 1 টকাৰ তেল, এতিয়া গৈ থাকক ব্লক।
আমি এটা গৈ আছো আমার ঘরের ফলে মানে অল্প দুই মিনিটমান রখি দিছো মানে ইয়াত মানে হারমোনিয়ামটো মোৰ মানে ইয়াত লই লই মানে মানে কি কম আর বিষাই গেছে মানে এইখান এইখান তোমার তামাম বিষেছি মানে এনেকান সেখানে এতে মামা ঘর ফলে গে আসো মাল তোলাত মানে মামাক ফোন করে দিছিল মামা থাকা বলে কোথায় আইতা আছে আতা আছে মামি হাত মানে নাই মামি হাত মানে বিয়াত গেছে এখন মানে তেলর ভাড়া আছে বলে আজি তাকে গেছে আমি গে আসো মানে মামা হাতের ঘর ফলে ই মামা হাতের ঘর মামা ফোন করছিল মামা আছে বলে কছিল তো এইটু আইলো মামা হাতের তাতে আইতাই দিলাক আমাক ভাত ভাত দিছে কণী ভাজি এয়া কি কি ভাজি নাজানো তো দালি আমি এটা খাও তো খাই লৈ আমি যাই থাকো খাই লৈ যাই থাকো নাকি খাই লৈ যাই থাকো ও কে নাই অনুভৱ গিলা কে নাই ভাত খাই লওঁ এতিয়া এতিয়া মামা হাততে ভাত পানী খাই আমি ওলাই গ'লোঁ এতিয়া পাইলাই পাইলট বোলে বাদ দিয়া হাইচা কৈ দিয়া অলপমান এই পাইলটে পাইলটৰ মানে আজি অকণমান বেজাৰ কৰিছোঁ আৰু মই আজি কি ক'ম আৰু উপায় নাই মামা হাততে ভাত পানী খাই মানে ওলাই গ'লোঁ আমি এই হাৰমনিয়াম এনেকৈ বহাই লৈছোঁ আৰু এতিয়া গৈ আছোঁ ঘৰৰ ফালে আমাৰ নিজৰ ঘৰৰ ফালে গৈ আছোঁ দিয়ক পাইলট কি ক'বা মোৰ চেনেলটোৰ বিষয়ে অলপ কৈ দিয়া দৰ্শকক আৰু নেক্সট ভিডিঅ' তাত লগ পাই আছো আৰু যদি ফেচবুকত চাই আছে ফেচবুক পেজটো ফ'ল' কৰি দিব আজিলৈকে ইমানখিনিয়ে আৰু নেক্সট ভিডিঅ'ত আপোনালোকক অতি সোনকালে লগ পাই আছো।